এইবাৰ ভাল খবৰটো আপোনালোকক এনেকৈ জনাম বুলি ভাবিছোঁ, দ্বিতীয়বাৰৰ কাৰণে পিতৃত্বৰ গৌৰৱ অৰ্জন কৰিলোঁ। এইবাৰ ঈশ্বৰে আমাক এটি পুত্ৰ সন্তান দিলে, আগৰবাৰ আমাক এগৰাকী কন্যা সন্তান দিছিলে অভিলাষা, আপোনালোক সকলোৱে জানেই যদি আমাৰ ভিডিঅ'বোৰ চাই। এবাৰ এটি পুত্ৰ সন্তান দিলে, বৰ্তমান আছোঁ ডিমাপুৰত ফেমিলি হেলথ কেয়াৰত। আমি আজি প্ৰায় 2 মান বজাত ইয়াত এডমিট হ'লোঁ আৰু 3:30 বজাত অপাৰেশ্যন থিয়েটাৰত সোমোৱাইছিলে আৰু 4:30 আমাৰ পুত্ৰ সন্তানটি জন্ম হ'ল। বৰ্তমান আমাৰ পুত্ৰ সন্তানটি সুস্থ, এয়া শুই আছে, একেবাৰে ঠাণ্ডাত মুখ চুখ লুকুৱাই শুই আছে। স্বভাৱ একে মূৰটোৱেই লৈছে ল'ৰাই আৰম্ভণিৰ পৰাই, আৰু আমাৰ মাকো ভালেই আছে, এয়া সুস্থ হৈ আছে, মাকো সুস্থ, বৰ্তমান সকলো ভালে আছে আৰু আপোনালোকৰ আশীৰ্বাদ সকলো ভালে হ'ল। ঈশ্বৰৰ আশীৰ্বাদ পালোঁ, ঈশ্বৰৰ আশীৰ্বাদত সকলো ভালে কুশলে হৈ গ'ল। কিন্তু খালি নৰ্মেল নহয়, চিজাৰিং কৰিবলগীয়া হ'ল, আগৰবাৰো আমাৰ চিজাৰিঙেই। বাৰু যেই নহওক, ঈশ্বৰে ভালেই কৰিলে। আপোনালোক সকলোৰে শুভেচ্ছা, সকলোকে শুভাশিষ পালোঁ, তাৰ কাৰণে সকলোকে ধন্যবাদ দিছোঁ আৰু আশীৰ্বাদ কৰিব। আইতাকো আছে আমাৰ লগত, আমি 3ও আছোঁ এতিয়া বৰ্তমান ইয়াত। গতিকে আপোনালোকক এনেকৈ জনালোঁ ভাল খবৰটো, মন গ'ল এই ভাল খবৰটো আপোনালোকৰ লগতো শ্বেয়াৰ কৰিবলৈ। আশীৰ্বাদ কৰিব সকলোৱে পুত্ৰ সন্তানটিৰ বাবে আৰু আমাৰ মাকৰ সুস্বাস্থ্যৰ বাবে। মাজে মাজে আপোনালোকক এনেকৈ লগ পাই থাকিম মইনাটোৰ সৈতে। এতিয়ালৈ বিদায় লৈছোঁ, শুভৰাত্ৰি।